হাই গাইজ ৱেলকাম টু মাইটিউব চেনেল এই ভিডিঅ'টোৰ যোগেদি মই তোমালোকলৈ ক্লাছ এইটৰ অসম জাতীয় বিদ্যালয়ৰ অসমীয়াৰ পঞ্চম অধ্যয়ন ধূলিকণা মৈ এই কবিতাটোৰ সকলোবোৰ প্ৰশ্নটো মই তোমালোকলৈ আগবঢ়াম গতিকে যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ মই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ইয়াত দিয়া চোৱা প্ৰথম প্ৰশ্নটো কবি মৰিলেও জগতৰ কি নহয় বুলি কৈছে ইয়াৰ এন্সাৰত তোমালোকে লিখিবা কবি মৰিলেও জগতৰ কোনো অকণো হানি নহয় বুলি কৈছে কুৱেশ্যন নামত ইয়াতে আছে কবিৰ মৃত্যু হ'লেও জগতখন সদায় নিয়ম মতে চলি থাকিব বুলি কিয় কৈছে ইয়াৰ এঞ্চাৰত লিখিবা কবিৰ মৃত্যু হ'লেও জগতখন সদায় নিয়ম মতে চলি থাকিব কাৰণ কবি জগতখনৰ বাবে এটি ক্ষুদ্ৰ ধূলিকণা মাত্ৰ ইয়াৰ ইয়াৰ পিছৰ প্ৰশ্নটো দি আছে এই বিশাল বিশ্বই কবিৰ মৃত্যুৰ কথা কি কাৰণে গম নাপায় ইয়াৰ এন্সাৰত লিখিবা কবিয়ে ক্ষুদ্ৰ ধূলিকণা হোৱা বাবে এই বিশালয় কবিৰ মৃত্যুৰ কথা গম নাপায় কুৱেশ্যন নম্বৰ ঘট দিছে কবিয়ে নিজকে কিহৰ লগত তুলনা কৰিছে ইয়াৰ এন্সাৰটো লিখিবা ধূলিকণাৰ লগত তুলনা কৰিছে তাৰপিছত ইয়াত দিছে কবিতাটো মূলভাৱ লিখা ইয়াৰ এন্সাৰটো তোমালোকে লিখিবা যে কবিৰ মতে তেওঁ এই জগতখনৰ বাবে এটি মাত্ৰ ধূলিকনা তেওঁৰ যিদিনা মৃত্যু হ'ব সেইদিনা এই জগতখনৰ কোনো ক্ষতি নহ'ব আনকি তেওঁৰ মৃত্যু খবৰো কোনো নাজানিব তেওঁ নোহোৱা হ'লেও জোনবেলিয়ে সময়মতে নিজৰ কাম কৰি থাকিব দিনৰ পিছত ৰাতি আৰু ৰাতিৰ পিছত দিন হ'ব গ্ৰহ নক্ষত্ৰবোৰো নিজৰ পথেৰে গতি কৰি থাকিব এতিয়াৰ দৰে জগতৰ সকলো মানুহে দৈনিক কাম কাজ কৰি থাকিব তাত চিন্তাৰ কোনো কাৰণ নাথাকিব কবি নোহোৱাৰ বাবে জগতখনৰ কোনো নিয়ম নিয়মতে সাল সলনি নহ'ব বিশাল জগতখনত থকা অসংখ্য ধূলিকণাৰ মাজত কবিও এটি ক্ষুদ্ৰ ধূলিকনা তেওঁৰ অবিহনে এই বিশাল বিশ্বৰ অকণো হানি নহয় এনেদৰে কবি চন্দ্ৰধৰ বৰুৱাই নিজকে এটি ক্ষুদ্ৰ ধূলিকণাৰ লগত তুলনা কৰি উক্ত কবিতাভাষ সুন্দৰভাৱে উপস্থাপন কৰিছে ইয়াৰ পিছত তোমালোকৰ তিনি নম্বৰ প্ৰশ্ন দি আছিল প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা ইয়াৰ এনচাৰত লিখিবা যে উক্ত কবিতা কত দি আছে কুৱেশ্যন ক ইয়াৰ এনচাৰটো আছে চাওক উক্ত কবিতাভাকে আমাৰ পাঠ্যপুথি আপন পাইটৰ অন্তৰ্গত চন্দ্ৰধৰ বৰুৱাদেৱে লিখা ধূলিকনা মই শীৰ্ষ কবিতা দিবলৈ তুলি দিয়াইছে সংগতিত লিখিবা কবিয়ে নিজকে ধূলিকণাৰ লগত তুলনা কৰি উক্ত কবিতাভাকে অৱতাৰণা কৰিছে ব্যাখ্যা ইয়াত লিখিবা এই বিশাল জগতখনত অসংখ্য ধূলিকনা আছে তাৰ ভিতৰত কবি এটি ধূলিকনা কবিৰ মৃত্যু হ'লেও জগতখনৰ কামবোৰ নিতৌ চলি থাকিব আনকি কবি মৃত্যুৰ খবৰটো কোনোৱে গম নাপাব কবি নোহোৱা হ'লেও জগতৰ কোনো কাম নিয়মমতে চলি থাকিব সকলো কাম নিয়মতে চলি থাকিব তাত চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই কবি মৃত্যুৰ বাবে জগতখনৰ নিয়মবোৰৰ কোনো সাল সলনি নহ'ব অৰ্থাৎ সকলোবোৰ আগৰ দৰেই চলি থাকিব ইয়াৰ কুৱেশ্যনৰ শত যিটো দিয়া আছিল তাৰ এন্সাৰটো লিখিবা উক্ত কবিতাভাষী আমাৰ পাঠ্যপুথি আপন পাত্ৰ অন্তৰ্গত চন্দ্ৰধৰ বৰুৱাদেৱে লিখা ধূলিকণা মই শীৰ্ষ কবিতাটিৰ পৰা তুলি দিয়া হৈছে সংগতিত লিখিবা কবিয়ে এই বিশাল জগতখনত নিজৰ গুৰুত্বৰ বিষয়ে বুজাবলৈ উক্ত কবিতাভাষী অৱতনা কৰিছে ব্যখ্যাত লিখিবা এই বিশাল বিশ্বান্তখন অসংখ্য ধ ধূলিকনাৰে পৰিপূৰ্ণ ইয়াৰ ভিতৰত কবিও এটি কবিৰ মৃত্যুৰ হ'লেও এই জগ বিশাল জগতখনত সৃষ্টি হোৱা প্ৰতিটো বস্তুৱে নিজৰ পথত আগবাঢ়ি গৈ থাকিব কবিৰ মৃত্যুত এই জগতখনত কোনো প্ৰভাৱ নপৰিব কবিৰ মৃত্যুত জগতত চলি থকা কোনো নিয়মৰে সাল সলনি নহ'ব কবিৰ মৃত্যু হ'লেও জগতখনৰ কোনো হানি নোহোৱাকৈ অবিৰাম গতিত ই চলি থাকিব আছিল ধূলিকনা মৈ কবিতাটিৰ সকলোবাবে প্ৰশ্নটো গতিকে যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব থেংক ইউ